Good morning. Namaskar, bandhu bandhu. Kal ki khobar apnalukor? Ha kono sabore bhal. Mudhe bhal ekhon dinish lage joy. Apnaluke ki bhabise mu kobar jabo laisu. Ekdom no hoy. Moi na ekhon ki oloise janene dekhaisu apnaluke gali paribo pare muk. Chakun ki obostha hoyse. Jor khunor logot aro eta jor khunor lai tu iman bikhaise no hoy. Mur mane bitore bitore antor jor jai asil je. যার কারণে জোরখন ওলাইছে মইতো মুখখন একদম বাচা নাছিল বঙাইগাঁত মাছ পকাম আনারস সব খালো তো সেইটোৰ ফল পাই আছো মই এতিয়া একদম সবচে বেছি মোক ক্ষতি কৰিছে যোৱাকালি যে মই কঠীয়া ৰুব গ'লোঁ তাতে এঘণ্টামান আছিলোঁ ন পানীত ৰাতিটো মোক কেনে কষ্ট পাইছোঁ এইটো ইমান বিষাইছে জ্বৰ ঠিক উঠা নাছিল কিন্তু ভিতৰে ভিতৰে জ্বৰ গ'লে যোনটো এটা বেয়া বেয়া লাগি থাকে ন গাটো বিষাই কিবা মানে অসহ্য অশান্তি লাগি থাকে সেইটো মাস্কখন ঢাকি দিওঁ নহ'লে একো বেয়া কথা ন বহুত বেছি বেয়া দেখা হৈছে মানে মুখখন মই যেতিয়া ৰাতিপুৱা উঠিছোঁ না মই চাইছোঁ মুখখন কি লাৰ নিচিনা হৈছে কিয় মানে ওপৰত উঠো মানে ওজন ওজন ভাৱ হৈছে ন এটা মানে ফুলিছে যায় মই ভাবিছোঁ কি হ'ল আইনাত চাইছোঁ হে ভগৱান গোটেইটো একেবাৰে লেম লেম হৈ গৈছে তো বেছি নবকো ঠিক আছে মা দেউতাৰ পাছফালে কঠীয়া তুলি আছে মানে বিধান তুলি আছে ভাতটো তুলি দিব লাগিব ভাতটো বনাই দিওঁ মা দেউতাই ইমান কাম কৰি আছে ন এইটোতো নালাগে এতিয়া অ চৰি মাছ ঠাণ্ডাই নাই তো ইয়ে ডেক্সি কিতনে দিনৰ ভাত ডেক্সি মে ভাত বনাই গা লাও বনিছে মুখখন হেত কৰি পানী বেছি হৈছে একো নাই দিলে আজি মোৰ বুম কষ্ট হ'ব মানে কিয় মাছটো খাব নোৱাৰিম পিঁয়াজো খাব নোৱাৰিম নিৰামিষ খোৱাটোৱে ভাল মোৰ কাৰণে শ্ৰেয় যিমান মুখখন বাচিম সিমান পটককৈ পটককৈ ভাল পাম নহ'লে আপোনালোকৰ গালি খাম ময়ো সঁচাকৈ কচম চাই এইটো ভুলগতে মই গালি খাম জানো এতিয়া চব্জি কি বনোৱা যায় সেইটোহে ডাঙৰ টেনচন মায়ে কৰি আছে পূজা মই ভাত বনালোঁ চব্জি বনালোঁ কঁঠালগুটি দিছিল পৰিলোঁ দেউতাই ভাত খাই গ'ল কামত মানে ভূঁই বাৰীত গ'ল কঠীয়া ৰুব গ'ল আৰু এইখিনি হৈছে আঠিয়া গ'ল আমাৰ পুৰণি ভিতৰত তাতে এইটো পকিছে তো দেউতাই কাটি কুটি আনিলে এয়া চাওক চৰাইয়ে খাইছে এই চাওক আঠিয়া কল কোনে কোনে খাই ভাল পায় আৰু আপোনালোকৰ পিনে চাগে বেলেগ বেলেগ নাম দি মাতে নেকি এইখিনিত আছে মাছ ৰাতিপুৱা দেউতাই জাল পাতিছিল যে কালি সেই জালত পাইছে মাছ অ' ঘৰত ইমান কাম ঢেৰ কাম এগাল কাম কাম কৰি ভালেই লাগিছে যেনিবা মানে কাম কৰি ৱাৰ্ম আপ হৈ আছে ন গাটো মানে অলপ অলপ মানে ফ্ৰী ফ্ৰী লাগি আছে গোটেই চিলিং পিলিং হৈ আছে মা ৰেডি পথাৰত যাবৰ কাৰণে চাহ লৈ ৰোৱনীৰ কাৰণে ইয়াত ইঠাইকৈ আহে পানী ইয়াতে চাহ আছে ইয়াতে পানী আছে আৰু ইয়াতে খাদ্য বস্তু জানমণি আমাৰ ৰেডি একদম ইউনিফৰ্ম ৰেডি দেউতা গৈছে মা যাব দুইটাই ৰুব তাৰপিছত আহিব আজি ঘৰৰ দায়িত্ব মোৰ ৱাও হোৱাতে লুক এই চোতালত বোলা ইয়াতে ভালকৈ নুঠে ক'লা ক'লা হৈ যায় ৱাও টাটা হ'ব দিয়া হ'ব দিয়া টাটা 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 আপ হম ৰাস কৰেগা ঘৰ পে অকেলে হম ৰাস কৰেগা মই তে ৰান্ধিব লাগিব আজি মোৰ কাম ৰন্ধা বঢ়া ঠিক আছে ইমান দুৰ্বল দুৰ্বল লাগি আছিল না মানে ইমান শুই শুই কাম কৰি আছোঁ মানে কেৱল ঘূৰি থাকোঁ ঘূৰি থাকোঁ সচৰাচৰ বঙাইগাঁৱৰ পৰা অহাৰ পিছত মোৰ ঘৰত এডজাষ্ট কৰোঁতে দুই তিনিদিনমান লাগে খালি ঘূৰি থাকোঁ ঠিক আছে মই কোৱাই নাই ঘৰত মোৰ যে গাটো এনেকুৱা হৈ আছে মানে ইমান কামৰ বোজা নহয় ইমান কামৰ প্ৰেছাৰ ঢেৰ কাম এনেকুৱা কামৰ প্ৰেছাৰৰ মাজত যদি মোক কৈ দিওঁ না বেয়া লাগিব ন আৰু
ইমান বেছি কাম ঘরখনত হে ভগবান খুড়াই পোৱাৰ লগে লগে মোৰ নাগাৰা বাজিছে কিন্তু বহুত বেছি কাম মা দেউতা পথাৰত গ'ল এতিয়া মই ভাত পানীখিনি গোটেই বনালোঁ ঘৰ চোতাল চব সাৰি মুচি একদম খালাচ কৰি দিলোঁ মানে চাফ চাফাই কৰি দিলোঁ এতিয়াহে বহিব পাৰিছোঁ মই কেমেৰা হাতত ল'ব পৰা নাই দেউতা আহিলে ভাত দিলোঁ দেউতাক খাব ঠিক আছে জানমনি আহিবৰ সময় হৈছে ৰনি একেবাৰে অৱস্থা কেইটা বাজিলে এতিয়া গম পাইছা তিনিটা বাজিলে তিনিটা গোটেই একেবাৰে কলিমলি হৈ আহিলাচোন ভগৱান এতিয়া জমনি হ'ল নহয় জানমনি এতিয়া গা ধুব তাৰপিছত ভাত খাম জমনিটো কৈ আছে ৰ'ব মইতো গা ধোৱা হোৱা নাই এতিয়া অথেই মানে লেতেৰা লেতেৰা লাগিছে জমনিটো বুম জমনি হ'ল মানে এই আলহী আহিছিল হা মা দেউতাক নাপায় সোনকালে গুচি গ'ল কিন্তু এতিয়া জমনি হ'ল মই যোনটো পেণ্ট পিন্ধি আছোঁ নাই এইটো পেণ্ট এইটো পেণ্ট ন ফাটা হয় একদম মানে মিডিলত ইমান মান কি ক'ম আৰু বহুত বেছি ফাট মই চেয়াৰত বহি কথা পাতিছোঁ বাৰিণ্ডাত আৰে এতিয়া নটিচ কৰিছোঁ ইমান ডাঙৰ ফাটা হয় এটা চেচে ভগৱান তেওঁলোকে যদি নটিচ কৰিছে মানে একদম ধান্দা নাই মোৰ এইটো পেণ্ট যে ফাটি আছে একদম ৰাতিপুৱা পিন্ধিছোঁ ন মানে ৰাতি এইটো পিন্ধি শুইছিলোঁ বহুত কমফৰ্টেবল হয়তো কটনৰ হয় ন এতিয়া নটিচ কৰিছোঁ মাক দেখাইছোঁ মায়ে এইটোচোন ফাটা পাছফালেদি দেখি পায় নেকি আগফালেদি দেখি পায় নেকি মায়ে কৈছে নাপায় ইমান দেখি কিন্তু মইতো পূৰা আৰু দীঘল ঠেঙীয়া ন এনেকৈ এনেকৈ খোজকাঢ়োঁ এনেকৈ এনেকৈ খোজকাঢ়োঁ পূৰা চেচ আৰু মোৰ বাট দেখি হ'ব ফাটা পেণ্ট পিন্ধি আলহীৰ আগত খাই দিলোঁ ভাতটো গা পা ধুই একেবাৰে ফ্ৰেছ হয় ভাতত আজি বনাইছিলোঁ মই মৰাপাটৰ পাতৰ পকৰা দালি মচুৰ দালি আৰু কি বনালোঁ মই ঢেকীয়া ভাজি আৰু মাছ ভাজি মা ৰেষ্ট লৈ আছে দেউতা ফুট গ'ল মা আকৌ যাব বোধহয় একদম অৱস্থা টাইট হৈ গৈছে দেউতাটো হেভি কাম কৰি থাকে ন মাতটো হেভিত নাই হঠাৎকৈ কৰিলে অকণমান হেম্পাৰ পৰে গাত মোৰ যেনিবা দিনটো কাম কৰি পেলাই গাটো ঠিক হ'ল বহুতখিনি ভাল পাইছোঁ কিন্তু মাথাৰ বিষ আকৌ ষ্টাৰ্ট হৈছে মানে নাজানো ঘৰত আহিলে কিয় মাথাৰ বিষটো বহুত বেছি হয় বাঢ়ি যায় চাগে এটা কাৰণ হ'ব পাৰে আমাৰ ধুবুৰীত ৰ'দৰ তাপমাত্ৰাটো বহুত বেছি মানে ৰ'দটো খুব বেছি দিয়ে ইমান বেছি হ'লে ইমান বেছি হ'লে জাষ্ট সাৰ পাইছোঁ সাৰ পায়ে দেখিছোঁ এন্ধাৰ এন্ধাৰ হৈ গৈছোঁ মই বোলে এই ৰাতি হ'ল গমেই নাপাওঁ মই শুই থাকোঁতে মাক কেতিয়া পথাৰ গুচি গৈছোঁ গমেই নাপাওঁ মই বাধা কৰিছিলোঁ বোলে আবেলি আৰু কোন নাযাবি গাত বিষ হৈছে বহুত দিনৰ অভ্যাস নাই ন পিছত আকৌ জ্বৰ চৰ উঠি যাব মোৰ কথা জানো শুনিব দুয়োটাই গৈছে দেউতাও গৈছে তাৰপিছত ওলাব গতে দেউতা আহিছিল আকৌ গুৰ আনিব গ'ল নেকি মই দেউতা অহা চাউণ্ড পাইহে মই উঠিলোঁ গম পাই মা আহিব আৰু সময় হৈছে এইখিনি চাওক দেউতাই যদি নল দিব এইকেইদিন চাগে দিয়ে আছে গৰৈ মাছ চিঙৰা মাছ আজি খালোঁতো সেইটো নলত দিয়াই হ'ব আপোনালোকৰ ফালে কি বুলি কয় জনাবচোন এইটো হৈছে কাটাটো এইটো হৈছে কাটাটো আৰু কেঁচু আৰু এইটো মৰাপাটৰ হয় সিন্নাৰ আপোনালোকৰ ফালে ক'ৰবাত ক'ৰবাত নল খাগৰি দিয়া কৰে নেকি সেই যে সৰু বাঁহটো যে আমাৰো কৰে কিন্তু বাঁহ উঠছে বেটাৰ সেই বাঁহটো নাই মানে আমাৰ ফালে সেইকাৰণে দেউতাই সিন্নাৰে কৰে মৰাপাটৰ গছটোৰে ঠিক আছে পোহৰ বিচাৰি আহিলোঁ একদম সেইফালে ঘৰৰ সেইফালে এন্ধাৰ এন্ধাৰ হৈ আছে এইখিনিত পোহৰ পোহৰ লাগে কিন্তু মুখখনে আহিছে ন খালি এই পাৰ্টখিনি ইমান ডাঙৰ ডাঙৰ লাউট দৰে দেখিছে উপায় নাই যেনিবা এইখিনি সময়ত হয় আৰু শুই উঠিলোঁ না মুখখনে ন মোৰ ফুলি আছে মোৰ আজিকালি বেয়া লগা হৈছে এইটো সময় ইমান সোনকালে বেলি ডুব হৈছে ৰে মানে দিনটো সৰু হৈ গৈ আছে এক ছেকেণ্ড ৰ সময় কেতিয়া হৈছে দেখি আছোঁ মোবাইলত শ্বুট কৰি আছোঁ 6:15 6:30 মানে 15 মিনিট সৰু হ'ল 15 মিনিট ছুটি হ'ল দিনটোতহে এনেকৈ হ'লে কেনেকৈ হ'ব লাহে লাহে ঠাণ্ডা দিন আহিব 4:00 বজাতে চোন সূৰ্যটো নোহোৱা হৈ যাব মই বেয়া পাওঁ গৰম দিনত 6:30 থাকে ন দিনটো বহুত বেছি ভাল লাগে ঠিক আছে আৰু কোনোবাই কোনোবাই বহুত কিবা কিবি কুৱেশ্যন কৰিছে কমেণ্টত মই নেক্সট ব্লগত জনাম ঠিক আছে তো আজি ভ্লগটো খতম কৰি দিম বুলি ভাবিছোঁ আৰু কালি ভ্লগটোত আপোনালোকে ইমান বেছি মৰম দিলে তাৰ কাৰণে বহুত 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 ধন্যবাদ আৰু আপোনালোকে ইমান ভাল পাইছে মই ঘৰ গুচি অহাৰ কাৰণে ঘৰৰ এই পৰিৱেশটো আপোনালোকৰ বহুত প্ৰিয় নহয় জানো তো এনেকুৱা ভ্লগ আৰু সদায় পাই থাকিব অ'কে তো মৰম দিব ইনষ্টাগ্ৰাম ফেচবুক আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু একদম একত সকলোৰে ভালক লগতে মোৰো তো টাটা বাই বাই বুম বুম জুই আজি ছোৱালীজনীৰ এনাৰ্জিয়ে নাই এটা কথা মই আজি ভ্লগটো চেটলিং বেটলিং হ'ল ন মানে বহুত কিবা কিবি প্লেন কৰিছিলোঁ কিন্তু আলহী অহাক